হয় মাই ডিয়াৰ ফ্ৰেণ্ডছ সকলোকে স্বাগতম চাওঁ এইটো নতুন ভিডিঅ' লৈ আশা কৰোঁ নিশ্চয় ভালে আছে আজি আমি আলোচনা কৰিব লওক গাঁওবুঢ়া পদত এশ চৌৰাল্লিছটা পথ আছে বহুতকেইটা পথ গাঁওবুঢ়া পথ সাধাৰণতে ইমানবিলাক পথ একেলগতে নহয় যদি ইয়াতে দিয়া আছে বহুতকেইটা পথ এপ্লাই কৰিব পাৰিব আপোনালোকে চ' গাঁওবুঢ়া পদত এপ্লাই কৰাৰ কাৰণে আপোনালোকৰ যোগ্যতা কি কি লাগিব প্ৰথমে আপুনি এইখিনি চাই লওক প্ৰথমে আপুনি ভাৰতীয় নাগৰিক হ'ব লাগিব দুই নম্বৰত আপোনাৰ বয়সটো ত্ৰিছ বছৰৰ পৰা পয়ষষ্ঠি বছৰৰ ভিতৰত হ'ব লাগিব আৰু তিনি নম্বৰত আপুনি মেট্ৰিক পাছ কৰা হ'ব লাগিব চাৰি নম্বৰতে আপোনাৰ দুটাতকৈ বেছি সন্তান থাকিব নালাগিব ইয়াত কথা ইয়াত এটা কথা উল্লেখিত হোৱা ভাল যে যদি দুহেজাৰ ঊনৈছ চনৰ আগতে আপোনাৰ দুটা সন্তান হৈছে বা তিনিটা সন্তান হৈছে এইটো বেলেগ কথা কিন্তু দুহেজাৰ ঊনৈছ চনৰ পিছত যদি আপোনাৰ দুটাতকৈ তিনিটা সন্তান হৈছে তেতিয়াহ'লে আপুনি পদটোৰ কাৰণে এপ্লাই কৰিব নোৱাৰিব কিয়নো দুটা সন্তানৰ যিটো নিয়ম আছিল সেইটো দুহেজাৰ ঊনৈছৰ পিছতহে আহিছিলে আন এটা কাৰণ দিছে যে আপুনি শাৰীৰিকভাৱে সক্ষম হ'ব লাগিব মানসিকভাৱে আপুনি সক্ষম হ'ব লাগিব আনডা দিছে যে আপুনি আৰ্থিকভাৱে দেউলীয়া হ'ব নোৱাৰিব বা কোনো ধৰক আপোনাৰ বহুত ঋণ আছে আপুনি বহুত ধাৰ কৰিছে আপুনি হয়তো পলাই পলাই ঘূৰি ফুৰি থাকে বা বেংকৰ পৰা ঋণ লৈছে তেনেকুৱা ব্যক্তিজন লয় তেতিয়াহ'লে আপোনাক কি নকৰে এই পত্ৰৰ কাৰণে আপুনি এপ্লাই কৰিব নোৱাৰিব আন্ধা গাঁওবুঢ়া পৰিয়ালৰ যোন কোনো সদস্যই এপ্লাই কৰি তেওঁক অগ্ৰাধিকাৰ দিয়া হ'ব তথাপি মজাদাৰৰ অনুমতি মতেহে মজাদাৰ যদি আপোনাক ডিক্লেয়াৰ দিয়ে যে মানুহজন সঁচাকৈ ভাল গাঁওবুঢ়া পৰিয়ালৰ সদস্য হয় তেতিয়া আপুনি পদটোৰ কাৰণে অগ্ৰাধিকাৰ পাব আন এটা এটা কাৰণ দিছে যে আপুনি যি অঞ্চলৰ কাৰণে এপ্লাই কৰিব বিচাৰিছে বা যি এৰিয়াৰ কাৰণে আপুনি এপ্লাই কৰিব বিচাৰি বিচাৰিছে সেই এৰিয়াৰ আপুনি স্থায়ী বাসিন্দা হ'ব লাগিব আন এটা কাৰণ দিছে যে আপুনি কোনো ৰাজনৈতিক দলৰ সদস্য হ'ব নোৱাৰিব আন এটা কাৰণ ইয়াতে দিছে চাব আপুনি প্ৰাকৃতিক দুৰ্যোগ হওক বা আপোনাৰ স্বেচ্ছামূলক কাম কৰাৰ আপোনাৰ সমাজৰ কাৰণে বা আপোনাৰ গাঁৱৰ কাৰণে তেনেকুৱা কামত আপুনি অংশগ্ৰহণ কৰে বুলি এটা প্ৰমাণ থাকিব লাগিব বা তেনেকুৱা কামৰ লগত জড়িত থকা ব্যক্তিক অগ্ৰাধিকাৰ দিয়া হ'ব আন এটা ইয়াতে কাৰণ দিছে যিটো কাৰণৰ ইমান দৰকাৰ নাই যে আপুনি সন্মানীয় মৰ্যাদাসম্পন্ন ব্যক্তি হ'ব লাগিব বুলি কৈছে সেইটোতো আৰু কোনো লিখা নিয়ম নাই পতকেইটাত এপ্লাই কৰাৰ কাৰণে আপুনি কি কি ডকুমেণ্টছ সাজু কৰিব লাগিব শিক্ষাগত অৰ্হতাৰ প্ৰমাণ পত্ৰ বয়সৰ প্ৰমাণ পত্ৰ তাৰপিছত আপোনাৰ গাঁও আৰু গাঁৱৰ যিটো নং আছে লাঠ নং সেইবিলাক সহকাৰে আপুনি এটা প্ৰমাণ পত্ৰ লাগিব সেইটো গাঁওবুঢ়া দিয়ে বা ৰাজ চকৰৰ পৰা দিব তাৰপিছত নিজৰ মাটিৰ প্ৰমাণ পত্ৰ লাগিব সামাজিক কাম কাজ কৰাৰ যি অভিজ্ঞতা আছে সেইটো প্ৰমাণ পত্ৰ আপুনি দিব লাগিব সেইটো আপুনি গাঁওবুঢ়া বা আপোনাৰ পঞ্চায়তৰ পৰা এই প্ৰমাণ পত্ৰ আপুনি উঠাব পাৰিব তাৰপাছত গাঁও প্ৰধানৰ যিটো আবে আবেদন কৰিব গাঁও প্ৰধানৰ মানে যি গাওঁ আগৰ গাঁওবুঢ়াৰ যদি কোনো সদস্য আছে বা আগৰ গাঁওবুঢ়াৰ পৰিয়ালৰ কোনো সদস্য আছে তেওঁলোকে যদি আবেদন কৰিব বিচাৰে তেতিয়াহ'লে মজাদাৰৰ পৰা প্ৰমাণ পত্ৰ ল'ব লাগিব যিটো আগৰ গাঁওবুঢ়াৰ সন্তান হয় বা মোক গাঁওবুঢ়াৰ পৰিয়ালৰ সদস্য হয় বুলি মজাদাৰে এখন প্ৰমাণ পত্ৰ দিব সেইখন লাগিব তাৰপিছত লাগিব আপুনি যে ঋণমুক্ত আপোনাৰ যি কোনো ঋণ নাই সেইটো প্ৰমাণপত্ৰ আপুনি দিব লাগিব এইটো কোৰ্টৰ পৰা আপুনি ওলাব পাৰিব তাৰপিছত আবেদনকাৰী মানে আপোনাৰ দুকপি ফটো লাগিব আৰু আপোনাৰ দুটাতকৈ বেছি সন্তান নাই সেইটো আপুনি এজন শপতনামাত লিখি আপুনি দাখিল কৰিব লাগিব এইখিনি ডকুমেণ্টছ লাগিব এই প্ৰক্ৰিয়াত এপ্লাই কৰাৰ কাৰণে আপোনাৰ লাষ্ট ডেট দিছে একৈছ ছেপ্টেম্বৰ দুহেজাৰ বাইছ তাৰিখ আৰু আপোনালোকৰ ডকুমেণ্টছখিনি এপ্লাই কৰাৰ কাৰণে ইষ্টাৰনেট ফৰ্ম ফিল আপ কৰিব আপোনাৰ ডকুমেণ্টছখিনি আপোনালোকৰ নিজৰ নিজৰ চাৰ্কুল অফিচ বা ৰাজচক্ৰত জমা দিব গোটেইকেইটা পদ নগাঁও জিলাতে হয় যিহেতু এশ চৌৰাল্লিছটা গাঁও ক'ব গ'লে সময় লাগিব সেইকাৰণে মই লিংকটো মোৰ ডেছক্ৰিপশ্যন বক্সত দি দিম যিকোনো ফ্ৰেণ্ডে চাব বিচাৰে তেওঁলোকে চাব পাৰে এতিয়া মই মাত্ৰ নগাঁও জিলাত যিবিলাক মজাদাৰৰ অধীনৰ পথবিলাক খালি আছে মই মজদাৰ অফিচবিলাক কৈ দিম আৰু এই অফিচৰ আণ্ডাৰত কেইটা গাঁৱত গাঁওবুঢ়া পথ খালী আছে সেইটো মই আপোনালোকক দেখুৱাই দিম নিশহর চারিটা কাশমারীত চারিটা পটনীত পাঁচটা কন্দলীত আটটা হাতিচুঙাত সাতটা পাকিমরিয়াত আটটা আলি টাঙনিত ছয়টা বটরদোয়া ছয়টা ঢিঙচ চারিটা রহাত চারিটা জগিয়াল চারিটা সহরিয়াত তিনটা বারভুজিয়াত এটা জরারি দুটা পুবথরিয়া তেরটা বরভকিয়াত আটটা দারসালানা দুটা ছতিয়ালত পাঁচটা রঙা গড়াত পাঁচটা লাউখাত আটটা জুড়িয়াত দুটা চাইদৰীয়াত পাঁচটা খাটোৱালত আঠটা চলচলিত ছয়টা ভেলাগুৰিত ছয়টা গৰুৰাটত তিনিটা জৰাৰিত দুটা কামপুৰত দুটা কঠীয়াতলিত চাৰিটা